সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আনমোল ড্ৰিমলাইট প্ৰেজেন্টছ আইনা টেষ্ট ইতনা ভাই কৈ ৰোক নাপায়ে সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আমাক কিন্তু খুৰাৰে হাতে লগাব মানা কৰি দিছে দেই। এতিয়া তইহে জান আৰু আমাক কি ৰান্ধি খুৱাও। মই কিন্তু বেয়া পোৱা নাই, বজাৰখিনি আনি প্ৰথমতে মোৰ হাততে দিলে নহয়, মই আকৌ ভয়ে খাইছিলো, কি জানি মোকেই ৰান্ধিবলৈ কয়। ভাল হলেতো ভালেই, কেনেবাকৈ বেয়া হ'ব লাগিলে কমখিনি গালি দিলেহেঁতেন নে। হয় দে, গৌৰীক দায়িত্ব দিয়াৰ কাৰণে ময়ো কিন্তু বেয়া পোৱা নাই, নহলে তেল অকণ বেছিকৈ পৰিল, পিঁয়াজ দুটাহে বেছিকৈ কাটিল। ৰাম, কিমান শুনিবা, মাংস নাখাই যেনিবা বৰ বিষয়ে খোৱা হৈছে। খুৰা তেনেকুৱাই, অন্তৰৰ পৰা একো নকয়, মুখেৰে এনেই বকি থাকে। জানো, সেই বুলি সদায় একেবোৰ কথা শুনি থাকিবলৈ ভাল নালাগে নহয়। আমাৰ এই আলোচনাখিনি এইখিনিতে শেষ কৰিলে ভাল নেকি, কেনেবাকৈ শুনিব লাগিলে দিব। হয় দে, যিহে কান্থিয় মানুহ নোকোৱাটোকে শুনা পায়, এইবোৰ শুনিলে শেষে আৰু। মনে মনে থাকো, কি হ'লনো, হাঁহি থকা শুনা পালে জগৰে লাগিব। আমি তেওঁৰ কথা পাতি থকা বুলি ভাবিব। অঁ, যিহে উল্টা পুল্টা কথা ভাবি থাকে সেইটোহে তেওঁৰ কাম। ঠিক আছে ঠিক আছে, হাঁহি তামাচা বন্ধ। ঐ, নহৰুখিনি গুচোৱা হ'লনে? হৈছে হৈছে, মই থেতেলিয়াই দিওঁ ৰ। অঁ দে, তই নালাগে দেচোন, মই এইখিনি কৰোঁ। খুৰাৰে ছুটি লৈ আজৰি, তাৰমানে তেওঁ মুম্বাইলৈ যাবই। তনবীয়ে বুলি খুৰাৰে যাব বুলি দেউতাকক ফোনো কৰিছে। যি কৰে কৰিবলৈ দিয়া, দেউতাকে যদি সন্মতি দিয়ে তেতিয়া কি হ'ব? আগতে সন্মতি দিয়কচোন, তাৰপিছত দেখা যাব। নাই নাই বিচাৰ, তাৰ আগতে আমি আমাৰ কাম সম্পূৰ্ণ কৰিবই লাগিব। কিন্তু খুৰী, এইবোৰ কাম কৰোঁ বুলি ভাবিলে জানো কৰিব পাৰি? সেইটো ময়ো জানো, কিন্তু সময়মতে যদি কামটো সম্পূৰ্ণ কৰিব নোৱাৰো, কামটো কৰাৰ কোনো অৰ্থই নাথাকিব। তুমিও যে আৰু খুৰী, বিয়াৰ কথা পাতিলে বিয়াখন হৈ যাব নেকি? আৰু বিয়াৰ কথা পতাৰ পৰা বিয়াখন হোৱালৈকে এমাহমান সময় আছে আমাৰ হাতত। চাবলৈ গ'লেতো এমাহ বহুত সময়, কিন্তু আমাৰ কাৰণে বহুত সময় বুলিও ক'ব নোৱাৰি। তুমি ইমান হতাশ হৈছা কিয়? এইবোৰ দেখি শুনি মই বৰ ভয় খাইছো বিচাৰ। একো ভয় কৰিব লগা নাই, মই তোমাক দেখোন কৈছোৱে, আজি তাই মোৰ কথাৰ পৰা মোৰ মনৰ ভাৱ সম্পূৰ্ণৰূপে গম পাই গৈছে, গতিকে তাই যি কামেই নকৰক হাজাৰবাৰ চিন্তা কৰিহে কৰিব। খুৰাৰে আৰু বাইদেউৰ ছাপোৰ্ট নথকা হ'লে মইতো একো চিন্তাই নকৰিলোহেঁতেন, কিন্তু তেওঁলোকে। খুৰী, মই তোমাক ধৈৰ্য ধৰি সকলোবোৰ চাই থাকিবলৈ কৈছোনে নাই? তোমাৰ দৰে মানুহজনী এনেকৈ দুৰ্বল হৈ পৰিলে আমাৰ কি অৱস্থা হ'ব? চিন্তা কৰা আৰু কথা কোৱাৰ বাহিৰে যিহেতু মই একোৱে কৰিব পৰা নাই, সেইকাৰণে হয়তো মই ভিতৰি ভিতৰি ভয় খাইছো। খুৰী, তেনেকৈ কিয় ভাবিছা? যি কৰিম আমি সকলোৱে মিলি কৰিম, আমি সকলোৱে যুঁজি এইখন ঘৰ উদ্ধাৰ কৰিমেই, গতিকে তুমি একো কৰা নাই বুলি কেতিয়াও নাভাবিবা। খুৰাৰে কি মানুহ চাচোন, মাংসখিনি অনা 10 মিনিটো হোৱা নাই, খাবৰ হ'ল নে নাই সুধিয়ে আছে। মই যে ভাইটিক এনেই দোষী থাকোঁ, বাপেকটো হৈয়ে ভাল বস্তু দেখিলে খাওঁ খাওঁ কৰি থাকে, পুতেকে নক'ব কিয়? অলপ পিছত টেষ্ট কৰিবলৈ দি দিব ৰ'ব। তেখেতৰ সিমানকণ সময় ৰখাৰ ধৈৰ্য আছে জানো? অৱশ্যে খুৰাৰ গাটো দুখ নাই। আহ, যিহে ধুনীয়া গোন্ধাইছে, মোৰে খাওঁ খাওঁ লাগি গৈছে। তহঁতে গোটেই মুখা একেই আৰু দেই। খুৰী, এইবোৰ কিন্তু মোৰ গাত দুখ নাই দেই, গৌৰীৰ গাতহে। মোৰ গাত আকৌ কি দুখ? তোক গোটেই ঘৰ মলমলাই যোৱাকৈ ৰান্ধিবলৈ কোনে কৈছিল? এনেকুৱা গোন্ধ পালে কাৰণো খাওঁ খাওঁ নালাগে। অলপ বেছি হ'ল নেকি? কি, মই বেছিকৈ কৈছো খুৰী? হে হ'ব দে, তহঁতৰ এতিয়া নিজৰ কথাতেই নজৰ লাগিব পাই। বেছি কন্দা কটা দেখি ভুল নাযাবি দেই, এইবোৰত ভুল গ'লেচোন আমাৰ কামেই নহ'ব। অঁ, নিজে বাচিবৰ কাৰণে বিভিন্ন ধৰণৰ কৌশল ল'ব পাৰে, তাত যদি আমাৰ ভুল হৈ যায় নহয় তেতিয়াহ'লে আমাৰ চেটেপ। চেটেপ মানে? খেনটো হৈ ফেঁচাটোৰ দৰে যে ঘূৰি আহিব লাগিব, তাকে কৈছোঁ। আজি হয় ৰঙামাটি নহয় গুৱাহাটী, আমাৰ ৰাইজক ঠগিব বিচাৰিছেতো, আজি গম পাই যাব ৰাইজৰ জোৰ কিমান। ঐ বল, তহঁতি কিন্তু হুলস্থুল নকৰিবি, মই যেতিয়া ক'ম তেতিয়াহে মাতিবি, বল।
মাংস হলনে নাই? এইমাত্ৰ চৰুত দিছোহে, এতিয়া সিজিব নেকি বাৰু? ইমান সময় লাগে নে? কি গম পাইছো নহয়, তোমালোক তিনিজনী লগ লাগি পাকঘৰত মেল মাৰি আছা, নহলে এইখন মাংস বনাওঁতে ইমান সময় লাগে নেকি? যিমান সময় লাগিছে বৰসবাহৰ ভোজ এটাই হৈ গলহেঁতেন। শুনিছ তহঁতি খুৰাৰে কি কৈছে? আপুনি যে মোৰ লগত কাজিয়া কৰি আছেহি, মই কিবা মাংস বনাইছো নেকি? কথা পাতি পাতি মেল বহাই থকা মানুহজনী কোন মই নাজানো নেকি? কথা পাতি বহি থাকিলে মাংস সিজিব নেকি? মইনো কেতিয়া? এইটো ৰঞ্জিতৰ মাত নহয়নে? হয় যেন লাগিছে। ৰবচোন মই চাই আহোঁ, তহঁতি কোনো ওলাই নাহিবি। বহুত ঠগিলা ভৱানী, আজি কত সাৰিবা? কি ঠগিলো মই? একো নজনা হৈ নেদেখুৱাবা। গৌৰী ঘৰত থকাৰ পিছতো নাই বুলি কিয় কৈছা? কোনে কলে তাই মোৰ ঘৰত আছে বুলি? কব লগাবোৰে কৈছে নহয়, তুমি মিছা মাতি লাভ নাই। কোনে কৈছে সেইটো নকয় কিয়? প্ৰশ্ন কৰি নাথাকিবা। তুমি তাইক উলিয়াই দিবা নে আমি নিজে উলিয়াই আনিম? কি কথা কৈছে আপোনালোকে এইবোৰ? সকলো গম পোৱাৰ পিছত এতিয়া কোনে কৈছে সুধি লাভ নাই, ইয়াৰ বিচাৰ কৰিবই লাগিব। ইয়াত চিঞৰ বখৰ কৰি থাকি লাভ নাই, ভিতৰলৈ বল। আজি ময়ো চাওঁ মোক কেনেকে ডিঙিত ধৰি গতিয়াই দিয়ে। আহ ৰবহে, কত যায় আপুনি, কত যায়? চাওঁ আঁতৰি দিয়েহে। হেৰি কি হৈছেনো? গম পাব ৰব কি হৈছে, চাওঁ এৰি দিয়া। হেৰি কি হ'ব এতিয়া? ইমান চিঞৰ বাখৰ মানুহবোৰ আহিছে চাগে গায়ত্ৰীবা। একদম মনে মনে মানুহবোৰ সোমাহিব নহ'লে। ইয়াত সোমাই থাকিলে মই মানুহৰ চকুৰ পৰা ৰক্ষা পৰিম জানো? তোক মনে মনে থাকিবলৈ কৈছিলে নাই? আপোনাৰ কি বুলি ভাবিছে? মোৰ গাত এনেকুৱা অত্যাচাৰ চলে আপোনাৰ সাৰি যাব? দেশত কি আইন কানুন নোহোৱা বুলি ভাবিছে নেকি? তেনেহ'লে যোৱা পুলিচত দিয়াগৈ। পুলিচৰ কথা কৈ আমাক আফৰ ভাৰিবলৈ চেষ্টা নকৰিবা। আপোনালোকক বাৰে বাৰে কৈছো, গৌৰী আমাৰ ঘৰত নাই, বিশ্বাসটো কৰে কিয়? তুমি ক'লে হ'ব নেকি? কোৱা মানুহে কৈছে নহয়। কৈছে কোনে? কৈছে গৌৰী আমাৰ ঘৰত আছে বুলি? গৌৰীৰ গিৰিয়েকে। শচীনে আপোনালোকক মিছা কথা কৈছে? কিয় মিছা কথা ক'বহে? শচীন ফুকনদাৰ ল'ৰা, ফুকনদাৰ ল'ৰাই কেতিয়াও মিছা কথা ক'ব নোৱাৰে। ঠিক আছে, মই ধৰি ল'লো গৌৰী মোৰ ঘৰত থকাটো সঁচা। সেয়া সঁচা কথা ওলাই গ'ল নহয়? ধৰি ল'বলৈ কৈছো, গৌৰী মোৰ ঘৰত আছে, মোৰ খাইছে, তাত আপোনালোকৰ কি হ'ল? তুমি কি ক'বলৈ আহিছাই? তাইৰ কাৰণে কটক কিখন হৈ আছে তুমি দেখা নাই? ক'ত কি হৈছে? দিলীপৰ দেউতাক ঢুকাল, লগতে গোটেই ৰাইজখনৰ বসন্ত ওলাইছে। আৰু যে কটক কি আগৰ কথাখিনি মই বাদেই দিলো, এতিয়া ক'ত কি হৈ আছে ঠাইখনৰ তুমি দেখা নাই? আৰু সেইকাৰণে তোমাক সাৱধান কৰি দিছিলো যে কোনো কাৰণতে গৌৰীক তুমি ইয়ালৈ আহিবলৈ নিদিবা। যদি কেনেবাকৈ তাইক আমি ইয়াত দেখা পাওঁ, তাইৰ লগতে তোমালোকো ঘৰৰ বাহিৰ হৈ যাব লাগিব। আমাক বুঢ়া আঙুলি দেখুৱাই তাইক ঘৰৰ ভিতৰত সোমোৱাই ৰাখিবা? আমি কিয় এৰি দিমহে? ভালে ভালে তাইক উলিয়াই দিয়া, নহ'লে আমি কি হৈছে আপোনালোকৰ? শচীন তুমি কি হৈছে কওকচোন? আমি আগতে ভৱানীক জনাইছিলো যে কোনো কাৰণতে গৌৰী ইয়ালৈ আহিব নোৱাৰিব। কাৰণ? আৰে তাইক ইয়ালৈ চপাই আনি আমি বাকীবিলাক মানুহ বিপদত পৰিলেহে হ'ব। ভৱানীয়ে সকলো কথা জানিও তাইক মনে মনে ঘৰৰ ভিতৰত সোমোৱাই ৰাখিছে। গৌৰী ইয়াত আছে বুলি আপোনাক কোনে ক'লে? কিয় তুমিয়ে দেখোন কৈছিলা? মই কৈছিলো? আরে মই গৌরী ইয়াত আছে বুলি কেতিয়া কৈছিলো? তুমি মোক গাড়ীৰে খুন্দা মাৰিছিলা, তাৰপিছত ফাৰ্মাচীলৈ লৈ গৈছিলা। ফাৰ্মাচীৰ পৰা আহি থাকোঁতে ভাল বেয়া কথা পাতোঁতে তুমি গৌৰী ঘৰত নাই বুলি কোৱা নাছিলা জানো?
কৈছিলো। তেনেহলে আকৌ কেতিয়া কৈছো বুলি কিয় কৈছা? মই গৌৰী ঘৰত নাই বুলিহে কৈছিলো, কিন্তু ইয়াত আছে বুলিতো কোৱা নাছিলো। পিছে এই গায়ত্ৰীজনীলৈ বেয়াই লাগে, তাইৰ কাৰণে গায়ত্ৰীয়ে তোমালোকৰ ঘৰখন এৰিব লগা হ'ল। তোমালোকৰ ঘৰখনৰ অৱস্থা নোহোৱা হৈছে বুলি তোমাৰ কথাৰ পৰাই গম পাইছো। তাই নিশ্চয় ঘৰত নাই। নাই, ঘৰত নাই মানে ইয়াত থকা বুজায় নেকি? গৌৰী কিবা এটা কামত ঘৰৰ পৰা বাহিৰলৈ ওলাই গৈছিল, আপুনি সোধাত মই গৌৰী ঘৰত নাই বুলি ক'লো। তাৰ মানে আপোনালোকে গৌৰী ইয়াত থকা বুলি ভাবি ল'লে নহ'ব নহয়। হয়তো আপুনি ভালকৈ কথাবোৰ নজনাকৈ কিয় কয়? আপোনালোকক এটা কথা কওঁ, আপোনালোকে গৌৰীক আন দহজনী ছোৱালীৰ দৰে ভাবিব নোৱাৰে, নালাগে। কিন্তু মানুহ হিচাপে আপোনালোকে যিটো কাম কৰিবলৈ আহিছে সেই কামটো কৰিবলৈ যোৱাটো উচিত নে? শচীনক মাতি আনি ভালকৈ বুজালে সি বুজি পাব নেকি? নালাগে খুৰী, যেতিয়ালৈকে তন্বী সেইখন ঘৰৰ পৰা আঁতৰি নাযায় তেতিয়ালৈকে কাকো একো বুজাই লাভ নাই। আৰু সেইটো কথাত মই নিশ্চিত কাৰণে তেওঁক বুজোৱাতকৈ মোৰ আচল কামটোতহে মই গুৰুত্ব দিছোঁ। গৌৰীৰ গাত কি অমংগলৰ গুণ আছে সেইবোৰ কথা বাদ দিয়ক, মোক মাত্ৰ এটা কথা কওক, আপোনালোকৰ কোনজন এই পৃথিৱীলৈ আহোঁতে সৰ্বগুণাকৰ হৈ আহিছিল? কোনে মোক বুকুত হাত দি ক'ব পাৰিব যে মই মংগলৰ প্ৰতীক? পাৰিব? আপুনি পাৰিব? নোৱাৰে। আমি মাত্ৰ এটা কথাই ক'ব পাৰিম যে আমি জীৱ, ভগৱানে সৃষ্টি কৰা তেজ মগৰে গঠিত একো একোটা জীৱ। কাৰ দেহত মংগল নিহিত হৈ আছে, কাৰ দেহত অমংগল নিহিত হৈ আছে, সেয়া ভগৱানেহে বিচাৰ কৰিব পাৰে, আমাৰ সেয়া ক্ষমতা নাই। তেনেহলে আমি কিহৰ কাৰণে নিজকে ভগৱান সজাব বিচাৰিছো? কাৰণ এনেবোৰ বিচাৰ ভগৱানৰ বাহিৰে মই বা আপুনি কৰিব পাৰিব বুলি মই কেতিয়াও নাভাবো। গতিকে নিজকে ভগৱান সজাবলৈ যোৱাটো আপোনাৰ উচিত হৈছেনে? শচীন, তুমি এইবোৰ এক্সিডেণ্টৰ সময়ত মই ৰঞ্জিত নামৰ মানুহটোক লগ পোৱাটো সঁচা কথা। কিন্তু মই যেতিয়া গৌৰী ঘৰত নাই বুলি ক'লোঁ সেই সময়ত মোৰ কথাটো ভাবিবলৈ নহ'ল। কিন্তু ঘৰত গৈ মই যেতিয়া কথাটো ভাবিলোঁ লগে লগে মনলৈ আহিল যে এনেকুৱা ধৰণৰ কিবা এটা ঘটিব পাৰে, সেইকাৰণে মই গুচি আহিলোঁ। তুমি সময়মতে আহি নপঢ়ালে আমি সঁচাকৈ বৰ বিপদত পৰিলোঁ শচীন। মই কাউকো বিপদত পেলাব নোৱাৰোঁ আৰু স্বজ্ঞানেৰে মই এনেকুৱা কাম কেতিয়াও নকৰোঁ। কিন্তু কিন্তু কি? সদায় জানো এনেকৈ বাচিব পৰা যাব? তুমি কথাবোৰ বুজি পোৱা হ'লে? নাই বৌ, মোৰ বুকুত যেতিয়া এবাৰ ঘাঁহ লাগিল সেই ঘাঁহ মই আৰু কেতিয়াও শুকাবলৈ নিদিওঁ। কাৰণ এটাই, এবাৰ শুকাবলৈ দিয়া মানে আকৌ ঘাঁহ লাগিবলৈ সুবিধা দিয়া। মই এতিয়া আহিছোঁ, কিবা যদি ভুল কৰিলোঁ ক্ষমা কৰিব। শচীন, কি ভাবি আছা? নাই, একো ভবা নাই। কি হ'ল, ই মোক এভয়েড কৰাৰ দৰে কৰিলে যে? নাই নাই গায়ত্ৰী, শচীনে গৌৰীক একেবাৰে বেয়া পাই যোৱা নাই। বেয়া পোৱা হ'লে গৌৰী বিপদত পৰে বুলি এনেকৈ শচীন দৌৰ মাৰি আহে নেকি? আচলতে সিহঁতৰ মাজত বেলেগ কোনোবা মানুহ সোমাইহে ভাগ ভাগ কৰিছে। কোন সোমাইছে আপুনি দেখোন জানে? তাইতো বিশালকো কাঢ়ি নিব খুজিছিল, গৌৰীৰ কাৰণে যেনিবা ৰক্ষা পৰিল। তাই আমাৰ সংসাৰখন বচালে ঠিকেই, কিন্তু আমাৰ সংসাৰখন বচাবলৈ গৈ তাই নিজৰ সংসাৰখনকে হেৰুৱাব লগা হ'ল। মই এতিয়া তাইৰ সংসাৰখন কেনেকৈ বচাওঁ? তই কিয় নিজৰ গাত দুখ পাতি লৈছ গায়ত্ৰী বা?
সঁচা কথা কচোন গৌরী, মোৰ কাৰণে আজি তোৰ এনেকুৱা অৱস্থা হোৱা নাইনে? নাই গায়ত্ৰী বা, কাৰোবাৰ অৱস্থাৰ কাৰণে আন কোনো দায়ী নহয়, সকলো নিজৰ ভাগ্যৰ ফল। যাৰ ভাগ্যত যেনেকৈ লিখা আছে তেনেকৈয়ে সকলোবোৰ হৈ যায়, বাকীবোৰ মাত্ৰ একো একোটা কাৰণ। আৰু সেইকাৰণে যিমানেই কোনোবাই অন্যায় নকৰক, বেয়াকৈ নাভাবক, মই কাৰো প্ৰতি বেয়া ভাৱ নাৰাখোঁ, কাকো মোৰ অৱস্থাৰ কাৰণে দুখী বুলি নাভাবোঁ। মই ভাবি লওঁ এইটোৱেই মোৰ জীৱন। মই ক'বলৈ লৈছিলোঁ বেলেগ এটা কথা, তহঁতি দেখোন কথাবোৰ বেলেগ ফালেহে লৈ গ'লি। কওক কি ক'বলৈ ওলাইছিলে? মই শচীনৰ কথা ক'ব লৈছোঁ। শচীনক মাতি আনি ভালকৈ বুজালে সি বুজি পাব নেকি? নালাগে খুৰী, যেতিয়ালৈকে তন্ভি সেইখন ঘৰৰ পৰা আঁতৰি নাযায় তেতিয়ালৈকে কাকো একো বুজাই লাভ নাই। আৰু সেইটো কথাত মই নিশ্চিত কাৰণে তেওঁক বুজোৱাতকৈ মোৰ আচল কামটোতহে মই গুৰুত্ব দিছোঁ। কি ক'ম? ষ্ট্ৰেঞ্জ, নাই নাই শচীন, তোমাৰ নিশ্চয় কিবা এটা হৈছে। কি হৈছে কোৱাচোন। মোৰ এই মুহূৰ্তত তোমাক এটা কথাই ক'ব লগা আছে। শ্যৰ কোৱা। মোৰ এতিয়া কথা পাতিবলৈ মন নাই, অকণমান অকলে থাকিব বিচাৰোঁ, চ' প্লিজ। তোমাক এইবোৰ কথা কোনে ক'লে? গৌৰীয়ে। গৌৰীয়ে? সি সিহঁতৰ ঘৰলৈ গৈ কথাবোৰ কিবা আচৰিত যেন লগালানে? আচলতে কি জান, সি কথাটো কৈ ভুল কৰিছে বুলি বুজি পালে, আৰু তাৰ কাৰণে সিহঁত বিপদত পৰক সেইটো কথা হয়তো তাৰ মনে নামানিলে। মানুহক বিপদত পেলাই এতিয়া বিপদৰ পৰা বচাবলৈ গৈ কি লাভ? কোনো কাৰণ নোহোৱাকৈ সি গৌৰীক সন্দেহ কৰিছে, এইটো তাৰ ভুল হোৱা নাইনে? আৰু সি যদি নিজৰ ভুলটো বুজি পায়, এই ভুলটো কিয় বুজিব নাই? কি কাৰণত সি ইকবালৰ লগত গৌৰীক সন্দেহ কৰিব লাগে? আচলতে কি জান বিচাৰ, কেতিয়াবা মানুহে জানি বুজিও কিছুমান ভুল কৰে আৰু যাক প্ৰথভস্থ হোৱা বুলি কয়। আৰু শচীনৰ ক্ষেত্ৰতো সেইটোৱেই হৈছে, সি প্ৰথভস্থ হৈছে যাৰ কাৰণে সি নিজেও কষ্ট পাই আছে আৰু আনকো কষ্ট দি আছে। আৰু মই নাভাবোঁ যে সি তন্ভিৰ প্ৰতি আকৰ্ষিত হৈ তন্ভিক বিয়া কৰাব খুজিছে। সি তন্ভিক বিয়া কৰোৱাৰ কথা ভাবিছে জেদত, গৌৰীৰ প্ৰতি থকা অভিমানত, আৰু এয়াই হয়তো ভগৱানৰ মানুহৰ প্ৰতি থকা পৰীক্ষা। ভগৱানে মানুহক মগজু দিছে, জ্ঞান দিছে, চিন্তা কৰিব পৰা শক্তি দিছে, আৰু এই সকলোখিনিক লৈ মানুহে জীৱনতনো কেনেকৈ নিয়াৰিকৈ চলিব পাৰে ভগৱানে হয়তো তাৰেই পৰীক্ষা লৈছে। আৰু এই পৰীক্ষাত হয়তো কোনোবা জয়ী হয় আৰু কোনোবা পৰাজয় হয়। এতিয়া শচীনৰ ভাগ্যই বা কি কয়, সি জয়ী হয় নে পৰাজয় হয়। সি জয়ী হ'বৰ কাৰণে তাক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু এই সকলোবোৰ বুজি লৈ তাৰ পথভ্ৰষ্ট হোৱা জীৱনটোত সি নিয়াৰিকৈ চলাই নিব পাৰে নে নোৱাৰে সেইটো সম্পূৰ্ণ তাৰ ওপৰত নিৰ্ভৰ কৰে। বৰ বেয়া কাম কৰিবলৈ গৈছিলোঁ দেই। ৰঞ্জিতে কথাবোৰ যিদৰে কৈছে মোৰতো কিবা গৰম উঠি গৈছে। তাৰ কথামতে এইবাৰৰ পৰা আমি একো কামেই নকৰোঁ। মোকো ঘৰত এওঁ খুব বেয়া পাইছে। ভৱানী যাৰ নিচিনা মানুহৰ ঘৰত উৎপাত কৰিব যাব লাগেনে? হয় অ, মই ভৱানীৰ ওচৰত কেনেকৈ মুখ উলিয়াম তাকে ভাবিছোঁ। আৰু এটা কথা, ৰঞ্জিত দাই যে কথাবোৰ কৈ আছে, কথাবোৰ হয়নে নহয় সেইটোও মই কনফাৰ্ম নহয়। যদি কনফাৰ্মেই নহয় গৈছিলি কিয়? তই সন্মতি দিয়াৰ কাৰণেহে মই গৈছিলোঁ। কেতিয়াবা কথাবোৰ হয় যেন লাগে আৰু নহয় যেন যোন লাগে যে। তাই যেতিয়া ইয়াত নাই, আমি মিছাতে ভৱানী ঘৰলৈ উৎপাত কৰিবলৈ যোৱাটো উচিত হোৱা নাই। গৌৰী গিৰিয়েকেই তাই যিহেতু ইয়াত আছে বুলি ক'লে, আমি নাই বুলি কেনেকৈ ক'ম কওকচোন বাৰু। কথা এটা ভালকৈ শুনি নোলোৱাকৈ সি আমাক কম লাজত পেলালেনে? ল'ৰাটোৰ আগত মই কম লাজ পাইছোঁনে? ময়ো লাজ পাইছোঁ বুজিছে। নাই নাই, ৰঞ্জিতে এইবাৰ যিয়ে নকওক সম্পূৰ্ণ প্ৰমাণ নোপোৱাকৈ তাৰ কথা একোৱে বিশ্বাস নকৰোঁ। কিবা এটা ক'ব লাগিছিল নেকি? কেনেকৈ ক'বি, সুবিধা দিলে আজি ৰাতিপুৱা দেখিছিলোঁ, ভাবিছিলোঁ কম, সি এনেকুৱা বিজি দেখালে নহয়, ফাই ফাই গুচি গ'ল। উত্তৰ দিবলৈ একো নাই যে সেইকাৰণে পলাইছে চাগে। ধৰিম, তাক মই ধৰিমেই, আমাৰ মানুহখিনিক লাজ দিয়াৰ কাৰণে তাক ধৰিবই লাগিব। সেইটো কথা ময়ো ক'ম। তহঁতে কি কৰ মই নাজানো, মই এবাৰ ভৱানী ঘৰলৈ গৈ ক্ষমা খুজিম বুলি ভাবিছোঁ। আপুনি ঠিকে কৈছে, আমি ক্ষমা খোজা কাম এটাই কৰিছোঁ। বল আমি এতিয়াই যাওঁ। এতিয়া নাযাওঁ, এতিয়া গ'লে আকৌ সেইবোৰ কথা ক'বলৈ যোৱা বুলি ভাবিব, ভুল বুজিব আমাক।
আসল কথা জানার আগতে বেলেগ এখন কাজিয়া হব পারে। তো ঠিকই কইছ, কথা বল ঠান্ডা হইল, তারপর এদিন গিয়ে আহিব লাগিব। কেতিয়া যায় কব, ময়ও যাম। ছে, কি যে ঘটনাবল ঘটি গেল নয়, কি কম। স্ট্রেঞ্জ, নাই নাই সুসিন, তোমার নিশ্চয় কিবা এটা হয়েছে, কি হয়েছে কোয়াসুন। মোর এই মুহূর্তে তোমাক একটা কথাই কব লগা আছে। শিওর কোয়া। মোর এটা কথা পাতিবলে মন নাই, অকনমান অকলে থাকিব বিচার, সো প্লিজ। Dreamlight presents Aina. Taste itna bhaye koi rok na paaye. Sahajog korile Amul, the taste of India.